বোকা হয়েছে বাইকখন, একদিন বহুত বৰষুণ দি আছিলে, আজি ৰ'দ দিছে, আজি কালি ৰ'দ দিয়ে দেনে বাইকখন ধুম, সবফালে বোকা, একদম চিটৰ ওপৰলৈকে বোকা। তো এতিয়া কেমেৰাত লগ পাই আছো, কেমেৰাটো লগাই আহিলে মানুহে যেনেকৈ ঘূৰি ঘূৰি চাই অটো চলি আছে দেখোন। পেট্রোলও বেশি নাই, অলমানে আছে। এখানে আছে উইকলি মার্কেট, এখানে বাজার বহে, আর এখন আছে দিবা ভবন। মেরি খ্রিস্টমাস 2020। এবারটো গোটেই বছরটাই ব্যাগ হয়েছে। আগফালৰ পৰা যেতিয়া ৰ'দ পৰি থাকে তেতিয়া কেমেৰা কোৱালিটিটো ইমান ভাল নাহে, যেতিয়া আগফালৰ পৰা ডাইৰেকশ্যন লাইটটো পৰে তেতিয়া কোৱালিটিটো বেয়া হৈ যায়। এটা ভাল একশ্যন কেমেৰা ল'ব লাগিব, ল'ম, বহুত জল্দি ল'ম। এতিয়া বৰ্তমান পইচা জমা কৰি আছোঁ, বনাই আছে, বনোৱা হোৱা নাই, এয়া গাত চাত খাই থৈছে। ইয়াৰ পৰা আমি যাম লেফ্ট, অ'কে গাইজ, আজিৰ কাৰণে ভিডিঅ'ত ইমানে। ভিডিঅ'টো ভাল লাগে, ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ৰাইড ছেফ।